মই বৰ্তমান উপস্থিত আছো পংখী সন্দিকৈৰ জন্মগৃহত নিতাই পুখুৰীৰ দুৰ্চিগা গাঁৱৰ জন্মগৃহত আছোঁ আৰু পংখী সন্দিকৈৰ মৃতদেহ উদ্ধাৰ হোৱা আজি ওঠৰ দিনত ভৰি দিছে আৰু এই সময়ছোৱাত কিন্তু বহু নতুন নতুন তথ্য পোহৰলৈ আহিছে বহু কেতবোৰ পুনৰ গুৰুতৰ অভিযোগ উত্থাপন হৈছে এই ঘটনাটোৰ সন্দৰ্ভত পংখী সন্দিকৈ ব্যৱহাৰ কৰা ডায়েৰী বৰ্তমানলৈকে জব্দ হোৱা নাই নীতিকেশ দাসৰ মোবাইল আৰক্ষীয়ে জব্দ কৰিবলৈ বা উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই বুলি গুৰুতৰ অভিযোগ উখাপন হৈছে কেৱল ইমানেই নহয় পংখী সন্দিকৈ মৃতদেহ যদিও নাৰ্মেল থা নামৰূপৰ থা থাৰ্মেলৰ কোৱাৰ্টাৰত উদ্ধাৰ হৈছিলে কিন্তু পংখী সন্দিকৈ তাৰ পূৰ্বেই সাপে খাতীৰ স্বামী গৃহত নীতিকেশ দাসৰ মৃত্যু হৈছিলে বুলি গুৰুতৰ অভিযোগ উত্থাপন কৰিছে মই এই সন্দৰ্ভত পোনে পোনে তেওঁৰ পিতৃ মাতৃ আছে মোৰ কাষত মানৱ অধিকাৰ কৰ্মী আছে তেওঁলোকৰ পৰা জানিব বিচাৰিম আহ কি ক'ব গোটেই ঘটনাটো বৰ্তমান কি তথ্য পাইছে বৰ্তমান তথ্য শেহতীয়াকৈ ফাবলৈ মই অন্তৰংগ এগৰাকী বান্ধৱীলৈ ফোন কৰিছে বুলি গম পায় তেওঁৰ লগত মই সিদিনা লগ কৰিলোঁ আৰু তাইৰ মুখে মই বান্ধৱীকৰ মুখে মই গম পালোঁ মোৰ ছোৱালীজনীয়ে তাইলৈ দহটা চাপনত ফোন কৰিছে প্ৰায় এঘাৰটা বজাৰ ওচৰা ওচৰি তাই তেতিয়া কৈছে যে ই মোক বহুত মাৰিলে এই এনেকৈ তাৰ সেই যিজনী ছোৱালীলৈ সি মেছেজ দি থাকে সেই মেছেজখিনি মই মানে ছোৱালীজনীলৈ পঠাই দিছিলোঁ সেইকাৰণে কেইলে পঠিয়াবি এনেকৈ বুলি সি মোক বহুত মাৰ ধৰ কৰিলে মানে মই সহ্য কৰিব নোৱাৰিছোঁ ব মই আৰু ইয়াৰ লগত নাথাকোঁ ডিব্ৰুজ দিম মই ইয়াক আৰু ডিব্ৰুজ দিবৰ কাৰণে মই গাঁৱৰ এই মাক দেউতাকক কওঁগৈ সেই বুলি ক'লে তাৰপৰা কোৱাৰ পাছত সিহঁতি দুয়োটাই গাড়ীলৈ ওলাই গৈছিলে কেইলে কৈছোঁ গাঁও ঘৰলৈ বুলি সি মানে সেইদিনা আৰক্ষীয়ে আগতে কৈছে যে বৰহাটৰ পৰা ঘূৰি আহিলোঁ সাপে খাতিলৈ গৈছিলোঁ তেতিয়াহ'লে সি গাড়ীখনত সিহঁত দুটা ওলাই গৈছিলে এই গাড়ীখন আজিলৈকে কিয় আৰক্ষীয়ে জব্দ কৰা নাই আৰু মোবাইলটো মোবাইলটোতো সম্পূৰ্ণ তাৰ তাৰ আমাৰ ছোৱালীজনীৰ মানুহটো মানে এইটো নামনো কি ক'ম আৰু এইটো হত্যাকাৰ ঋতু বুলি কৈছোঁ তাৰ মোবাইলটোলৈ মোৰ ছোৱালীজনীয়ে সি দেৰিকৈ অহাৰ কাৰণে ফোন কৰিছে সেইটো মই গম পাওঁ তেতিয়াহ'লে সি অহালৈকে তাৰ মোবাইলটো আছে সি মোবাইলটো সেই নাই পোৱা এতিয়ালৈকে নাই পোৱা এদিন তাত ৰুমত বিচাৰি গৈছিলে বুলি মই গম পাইছো আৰু সেই কিন্তু সেইদিনে বিচাৰি গ'ল কিন্তু কিয় নাপাব কিয় নাপাব সি তাৰ মোবাইলটো নাই পোৱা আজিলৈকে নাই পোৱা আৰু আৰু সেই মোবাইলটো উদ্ধাৰ নহ'লে হয়তো বহুতো ৰহস্য লুকাই থাকিব গতিকে অতি সোনকালে এই মোবাইলটো উদ্ধাৰত উদ্ধাৰ কৰিবৰ কাৰণে আৰক্ষীয়ে যাতে ব্যৱস্থা লয় আৰু দ্বিতীয়তে এই গাড়ীখন লৈ যেতিয়া সিহঁতি ওলাই গৈছিলে হাপে খাটি লৈ বুলি সি কৈছে বৰহাটৰ পৰা ঘূৰি আহিলোঁ বুলি মোৰ সন্দেহ যে সিহঁতি গাঁৱৰ বাটৰ পৰা ঘূৰি অহা নাই সিহঁতি সাপে খাতিলৈ গৈছে গতিকে হয়তো সাপে খাটিত কাণ্ডটো কৰি এই নাম ৰূপ কৰা তাত মাত্ৰ ৰূপটোহে দিছে বা তাত আমি সেনেকুৱা হৈছে বুলি তাত তাইক উদ্ধাৰ কৰাহে হ'ল গতিকে সাপে খাটি ঘৰখনো যাতে আৰক্ষীয়ে তদন্ত কৰে তদন্ত আওতালৈ আনে কিয়নো তাত তাত এতিয়া গৈছে বুলি আমি মানে এতিয়া গম পাইছো যেতিয়া তাতো বহুতখিনি ৰহস্য উদ্ধাৰ হ'ব ডায়েৰী লিখিছিলে তাই ডায়েৰী লিখিছিলে তাই কলেজত বৈঠকত পৰা আগৰ পৰাই ডায়েৰী লিখে আৰু দ্বিতীয় কথা হ'ল কি তদন্তৰ আওতালৈ তেওঁলোকৰ ঘৰখন এই কাৰণে আনিব লাগিব তাই যেতিয়া নাম ৰূপত আছিলে বগা পেণ্ট হাফ পেণ্ট আৰু ক'লা টি চাৰ্ট পিন্ধি আছিলে তাৰপিছত মেখেলা চাদৰ পিন্ধি লৈ গ'ল তাই সাপেখাটিলৈ যাওঁ বুলি বন্ধু বান্ধিজনীক ক'লে কিন্তু তেওঁলোকৰ ঘৰত যিজন কাম কৰা বন কৰা ল'ৰাজন আছে তেওঁ আৰু তেওঁলোকৰ মাক দেউতাক লগ লাগিয়েই তাইক হত্যা কৰিছে হত্যা কৰি তেওঁলোকে গাড়ীত আনি পিনে নামৰূপত মানে আত্মহত্যা কৰাৰ ৰূপ দিবলৈ বিচাৰিছে আৰু দ্বিতীয় কথা হ'ল কি তেওঁলোকে আমালৈ যে ঘৰলৈ মাক দেউতাকৰো ফোন কৰা নাই আৰু সিও ফোন কৰা নাই আৰু মই ঘৰৰ পৰা যেতিয়া চাৰে বাৰটা বজাত ইদিনা গম পাইছিলোঁ তেতিয়া ফোন কৰোঁতে আৰক্ষী মানে মানে নীলকমল বৰুৱাক মই কৈছিলোঁ যে আপুনি মই নোযোৱালৈকে আমাৰ ঘৰৰ দুটা পক্ষ নোহোৱালৈকে ডেড বডি ননমা আমি দেখিছিলোঁ আমাৰ ইফালে লোকক কেতিয়াবা আগতে ছুইচাইড কৰে তেতিয়া তেওঁলোকে ক'লে কি আপোনালোক আহিব আমি হুতুমাই থৈ দিম বুলি ক'লে তাৰপিছত তেওঁলোকে গোটেইটো মানে নাটকীয় ভংগীমাৰে কৰি মোৰ বাকী আগতে মোৰ সৰু ছোৱালীজনীক এফ আই আৰ লিখুৱাইছিলে তেওঁলোক মানে নীলকমল বৰুৱাই চুতলিপি দি সেইটো কৈছিলোঁ আপোনালোকৰ আগত আৰু কি ক'ম এই মুহূৰ্তত সহায় কৰিবলৈ কোনে কোনে কি ধৰণে হয় আইনী প্ৰক্ৰিয়াৰ সহায় কৰিবলৈ আগবাঢ়ি আহিব আহিম বুলি কৈছে এতিয়া প্ৰথম অৱস্থাৰ পৰা মই দল সংগঠনৰ জৰিয়তে মই আগবাঢ়ি গৈছোঁ ইমানখিনি পৰ্যায় পাইছোঁগৈ তেওঁলোকেও মোক যথেষ্ট আশ্বাস দিছে যে ন্যায় ব্যৱস্থা ন্যায় পাবলৈ পোৱালৈকে আমি যিমান পাৰোঁ সহায় কৰিম আৰু মই আস্থাও ৰাখিছোঁ তেওঁলোকৰ ওপৰত আৰু এতিয়া এই কেইদিনমানৰ আগতে আমাৰ বিধায়ক মহোদয়ীও আহিল সুশান্ত বৰগোহাঁই তেওঁ আশ্বাস দি গৈছে যে দল সংগঠনবিলাকেও যিমানখিনি কৰিছে ভালে কৰিছে কিন্তু এতিয়া শেষৰ ন্যায় পাবলৈ হ'লে আমি আদালত আৰু উকিলৰ ব্যৱস্থাই লাগ হ'ব গতিকে আপোনালোকে ভাল উকিল এজনৰ লগত পাতক মই ফাইনেঞ্চিয়েলি আপোনালোকক সহায় কৰিম তেওঁ তেনেকৈ কৰি হয় দল সংগঠনে সহায় বাবে প্ৰতিটো মুহূৰ্ততে লাগি আছে সেইদৰে স্থানীয় বিধায়ক সুশান্ত বৰগোহাঁইও ঘৰখনলৈ আহি তেওঁলোকক আশ্বাস দিছে যে সকলো প্ৰকাৰে তেওঁক সহায় কৰিব আৰু মানৱ অধিকাৰ কৰ্মীও আছে এক চমুকে কি ক'ব নে চাওক এতিয়া গোটেই ঘটনাটো আচলতে এটা পৰিকল্পিত হত্যাকাণ্ড আৰু হত্যাকাণ্ডটো আত্মহত্যাৰ ৰূপ দিছে নাম ৰূপত নাম ৰূপত গতিকে এই তেওঁলোকৰ গোটেই পৰিয়ালটো গম পায়নে তদন্ত আঁতালৈ আহিব লাগিব আৰু তেওঁলোকক আটক কৰি শীঘ্ৰেই জেৰা অব্যাহত ৰাখিব আৰক্ষীয়ে সেইটো নকৰিলে কিন্তু এই গোটেই ঘটনাবিলাক এটা অন্ধকাৰৰ দিশবিলাক থাকি যাব পোহৰলৈ নাহিব হয় এই পংখী সন্দিকাৰ সন্দিকৈ ৰহস্যজনক মৃত্যুৰ ক্ষেত্ৰত কেৱল স্বামী নীতিকেশ দাসেই নহয় তেওঁলোকৰ পৰিয়ালৰ লোকো জড়িত থাক আছে বুলি তেওঁলোকে অভিযোগ উত্থাপন কৰিছে অনাগত সময়ত লক্ষণীয় হ'ব যিসকলৰ বিৰুদ্ধে অভিযোগৰ আঙুলি উঠিছে তেওঁলোকক তদন্তৰ আওতালৈ অনা হ'বনে নহয় সেয়া লক্ষণীয় হ'ব ইয়াৰ উপৰিও নীতিকেশ দাসৰ মোবাইল কেতিয়া জব্দ কৰিব গাড়ী বাহনখন কেতিয়া জব্দ কৰিব পংখী সন্দিকৈ ব্যৱহাৰ কৰা ডায়েৰী কেতিয়া উদ্ধাৰ কৰিব তাক লৈও কিন্তু প্ৰশ্ন উত্থাপন হৈছে